तो हेलो गाइज, गुड मॉर्निंग, वेलकम बैक टू द अनदर ब्लॉग। इतना मेघालय राइड में ऊलाल यू और इतना बर्तमान किलोमीटर हो 9507 किलोमीटर हो मैं मैं घर पर ऊलाते 9500 आसे इतना ये आते तक लोब आलोन आते अपना 7 किलोमीटर गुस गल मैं 9500 आरम्भ कर हिसाब कर चाँव और कि दूर घूरू गोटेखी देखा और लास्ट देखिए कि है तो ভাল লাগিছে, মানে পুরা এক্সাইটেড, পুরা গরম যাওয়ার চুলা চালান গৈ আছো। মেঘালয় জেকেট লৈ লৈছো, জেকেট সেকেট সব লৈ লৈছো। তো বলক ভিডিওটো আগলৈ। गाइस अपना लोगे उमिंग आहार पिछड़ा दिया थे मैंने कहा रिसीव लोगों लगे वैक्सीन फ्री फाइव करा तो आप लोग भी देते एंट्री नो करा फ्री फाइव नो करा ताते कोई कि ना को मतलब के टेस्ट करो को लाइव ऐसा रिपोर्ट आई वो ताकि सो थे आप लोगे ताते मैंने रिसीव कोई वो पड़ी वो ताकि आप लोग कहते उमिंग बस कहते फ्री फाइव करा लोगो अरे तू लो लो नाले पिछले दिखता रहो गाइस ये तो लोग रुखिलो दाने अलग पूरा खाई लो जी गुवाहाटर जी खा बस्तु लगे आम इतने खाम तो खाई किने तक आको आगे जाम आरो तो बोलक देखा आसो तो गाइस इतना आम पाल शिलंग पाइन सिटी एखिनिक शिलंग पाइन सिटी कह तो ये पाइन गसर कारण विख्यात और ये जगह पाइन सिटी कह मैं भिडियो भल्क देखा आसो अपना तो ये गले अपने तक उमियम लेक आसे ये तो अपने तक धुनिया के बोटिंग पड़े यार जी भिउ चाहे मैं बहुत भल लगे बहुत धुनिया लगे मैंने कि कम आ देखा पैसे इन धुनिया यार जी पानी प्योर मैं ब्लू कलर देखा पाया आम जा रहा यार आगे जाबलगा बोलक तो गाइस देखा पैसे अपना यू आन लगे ये मैंने चेक कर टूरिस्ट प्लेस तक चाहो तो बोलो आगे आ तो गाइस इतना आम पालू गोर्खा दुर्गा मंदिर ये अपना मतलब देखा अपना भल्के गाइस देखा पैसे अपना ये हम गोर्खा दुर्गा मंदिर ये यार भ्यू दुर्गा पूजा जी पूजा चलिए आसे मंदिर इपिने पूजा गाइस इतने अलग रखिल कारण तो मैं अपना देखा आसो मैं यू देखा पैसे इमान धुनिया भिउ तो गाइस इतना आम गई लिंग वाटरफॉल्स शिलंग सिटी पर अकमान भर सोम आते अपना जी एयरफोर्स म्यूजियम आए तार अकमान सोमा लगे भर रास्ता इपिन लगे सोमा इपिन अहर पीछे अपना लिंग जी वाटरफॉल्स आए इपिने जा पार देखा पैसे इन धुनिया रोड है मैंने एने लगे मैंने मिनि लाडाख और बहुत धुनिया लगे बहुत धुनिया मैं परिवेश तो बोलक आगे तो गाइस अलग मानने बेलेग बस्तु खाला ना जेम लगे घर पर ब्रेड सिल्क Thank you.
গাইস আমি এইটো ওয়াটারফল চাবলৈ আহিছিলোঁ, আপোনালোকক দেখুৱাই আছোঁ, এইটো ডেষ্টিনেশ্যন দেখাই আছে। এতিয়া আমি আহি পালোঁ কিন্তু ইয়াৰ পৰা কোনো ৰাস্তা দেখা নাই। এতিয়া মই দেখাই দিছোঁ আপোনালোকৰ লোকেশ্যন, লাইভ লোকেশ্যন একদম এই দেখা পাইছে। ইয়াতে সেনেকুৱা কোনো ৱাটাৰফলত নামো নিচিনা দেখা নাই, গোটেই খালী খালী। তো গাইস এইটো এটা গাঁও হয়, গাঁও মানে মহপুৰণ গাঁও, যিটো ৱাটাৰফলটো চাব আহিছিলোঁ, ইয়াতে আছিলে, লোকেশ্যনটো ইয়াতে দেখা পাইছে কিন্তু ইয়াতে নাই, মহপুৰণ গাঁও বুলি কয়। তো এই ভিউটো দেখা পাইছোঁ, ধুনীয়া ভিউ হয়, ভিউখিনি এনেই ভাল লাগিছে, কিন্তু আমি যিটো চাব আহিছিলোঁ মেইনলি সেইটো বস্তুটো ইয়াতে নাই। তো ইয়াৰে কিছুমান শ্বট আপোনালোকক মই দেখুৱাই দি আছোঁ, সৰু সুৰা শ্বট আপোনালোকে ওপৰৰ পৰা ভিউটো চালে। এতিয়া যাওঁ আৰু ইয়াৰ পৰা, ধুনীয়া ল'ৰা ছোৱালী তেওঁলোকে ঘূৰিলে, তেওঁলোকে এনজয় কৰিলে, দেখা পাইছে। এতিয়া ইয়াৰ পৰা যাওঁ আৰু নেক্সট লগ পাম আকৌ চেৰাপুঞ্জী। তো বাই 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 বাই। তো গাইছ এতিয়া ঠাণ্ডা লাগিব ধৰিছে, তো ইয়াতে জেকেটটো পিন্ধি লওক, তাৰপিছত ডাইৰেক্ট চেৰাপুঞ্জী যাওঁ। তো পিন্ধিয়ে লওক, নহ'লে ৰাস্তাত আকৌ বহুত ঠাণ্ডা লাগিব, বহুত ঠাণ্ডা। তো গাইছ ৰেডি ষ্টেডি গো। আমি ইয়াৰ পৰা ওলালোঁ, এতিয়া আপোনাৰ দুটা বাইছ আছে, তাৰমানে অলৰেডি আপোনাৰ তিনিটা বাজিব ইয়াৰ পৰা ওলাওঁতে ওলাওঁতে। তো আমি চাগে আপোনাৰ চেৰাপুঞ্জী এইটো দেখুৱা নহ'ব, এতিয়া আপোনালোকক চাগে নেক্সট ভিডিঅ'ত দেখা পাব। তো গাইছ ৰাস্তাত আকৌ এবাৰ ৰখিলোঁ, কাৰণটো মই দেখুৱাই আছোঁ আপোনালোকক, ওপৰত যাব লাগিব। ইয়াতে এটা ভিউ পইণ্ট আছে, তাৰ পৰা গোটেইখিনি দেখা পায় আৰু, ইয়াৰ যিটো ভিউ গোটেইখিনি তাৰ পৰা দেখা পায়। তো গাইছ এই ভিউ পইণ্টটোৰ নাম হৈছে ট্ৰাউ ভিউ পইণ্ট। তো আমি ইপিনেদি গৈ কিনে ওপৰত যাই কিনে এই ওপৰত আমি ভিউ পইণ্টটো চাম বলক। তো এইটো ভিউ পইণ্ট, তাতে উঠি কিনে আমি চাম ইয়াৰ যিটো ভিউ, এয়া দেখা পাইছে কিমান ধুনীয়া ভিউ হয়। তাতে আৰু উঠিব আছে, এই ওপৰত যাব লাগিব একদম, ইমান ধুনীয়া লাগি আছে ইয়াৰ পৰা, ব'লক আগলৈ। তো গাইছ একদম টপত আহি পালোঁ, এইখিনি ইয়াৰ পৰা গোটেইখিনি দেখা পায় আৰু ধুনীয়াকৈ, ধুনীয়া ভিউ হয়, ই মজা লৈ আছে ইয়াৰে, ইমান মানে ধুনীয়া ফ্ৰেছ হাৱা আহি আছে, বহুত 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 ভাল লাগি আছে বহুত। এতিয়া যাওঁ আৰু ইয়াৰ পৰা আমি, ইয়াৰ যিটো ভিউ বহুত ভাল লাগিল, বহুত টাইম চালোঁ, মানে বেছি দেৰি কৰিব নোৱাৰি, আকৌ চেৰাপুঞ্জী যাব লগা আছে। তো যাওঁ আৰু ইয়াৰ পৰা। গাইছ বহুত ভোক লাগি আছিল, তো এখন ৰেষ্টুৰেণ্ট দেখা পালোঁ, তাতে সোমালোঁ, তো ট্ৰাউ ভিউ পইণ্টটোৰ ওচৰতে, তো এইটো স্মল হাৰ্ট ৰেষ্টুৰেণ্ট বুলি কয়। তো তাতে সোমালোঁ, এতিয়া অলৰেডি ফ্ৰাইড ৰাইচ অৰ্ডাৰ দিলোঁৱে, তো অলপ ৰখি আছোঁ আহাৰলৈকে। গাইছ আমাক খাব দিছে এইটো ফ্ৰাইড ৰাইচ, লগতে এইটো জলকীয়া, পিঁয়াজ আৰু চামুচ চামুচবোৰে এইটো খাই আছে। গাইছ আমাৰ খোৱা লোৱা হৈ গ'ল, এতিয়া ইয়াৰ পৰা ওলাওঁ আৰু। গাইছ এতিয়া আপোনাৰ 6:32 হৈছে, এইটো কিন্তু এতিয়ালৈকে আমি ৰুমে বিচাৰি পোৱা নাই, এইটো ৰুম বিচাৰি আছে, এইটো এতিয়ালৈকে ৰুমে বিচাৰি পোৱা নাই, তো সেইকাৰণে ব্লগ বনাব পৰা নাই। তো ৰুমত যাই কিনে তাৰপিছত বাকীখিনি চাওক কি হয়। তো গাইছ ইমান টাইম মানে ভিডিঅ' বনোৱা নাছিলোঁ, মানে ৰুম বিচাৰোঁতে বহুত টাইম গ'ল, মানে আজি চেৰাপুঞ্জী এইপিনে গোটেই ৰুম বুকিং,
মানে যিমান কিটা এপ আছে সবতে ট্রাই করলো, তারপর আপনার অফিসত ফোন মারিলো, অফিসত ফোন মারিলে হল মানে তথাপি বহুত দূর হল, এইগুলো ক্যান্সেল করা গল পিছন। তো লাস্টত এইটো হোমস্টেড মানে কিবা কি রিকুয়েস্ট করি মানে শেয়ারিংত লইলো, মানে এজনের 500 টাকাকে লৈছে, দুজন থাকিলে এটা আমি 1000 দিব লাগিব। তো ফাইনালি ভাত আহি গল আর এটা টাইম হয়েছে, এইটো আপনাদের দেখা পাইছে 9:11 হয়েছে, অল্প আগতে রুম পালো। তো ভোক লাগিছে, তার মানে মো কইছো, আমি কইছো মানে রুম দিয়ার লগে লগে আমার ভাত লাগিব, মানে বহুত ভোক লাগি আছে, বহুত এইটো খাই আছে। আর দেখা পাইছে ইয়ার যেটু রুম তো ইমান ভাল নহয়, কিন্তু থাকার ইচ্ছা নাছিল এনেকুৱা রুমত, কিন্তু বাধ্য থাকিব লগা হল। এতো রাতে হয় এটা শুই যাম, রাতেপুৱা আপনাদের নেক্সট যেটু ভিডিও আহিব তেতিয়া এইটো ডাইরেক্ট সেরাপুঞ্জির ভিডিও কামিং সুন পার্ট টু। কালি এনেকুৱা মানুহ না, আজি মানুহ হব 1 কিলোমিটার ফিরবি, আজি তো আজি গুছি যাব, আজি তো আমার রুম নাই, সব ফুল আমার আগতে বুকিং, আজি আজি মনে কান্দিব লাগিব, তো মানে পূজা সময় বেড়াব নিয়ে বেড়াই ভাল সেরাপুঞ্জি।